वेलकम टू माय चैनल की खबर सकोरे आशा करो सको भले आसे आज आको आहिलो एटा नतुन ब्लग लय मा आहिले घरले तार पछते टिया आज सेकेंड डे मा अहार सेकेंड डे हय तारपरा रातिपुवा समय अकनमान व्यस्त हो आसो रंधा बढ़ा एबोर कामत स्कूलले जाबो जेहेतु आज पिछे रनर स्कूल बन्ध तेओहे स्कूलले जाबो रनहेतर एदिन एरि एदिन आसे स्कूल हे कारणे आज बन्ध तारपरा हेय मय बोले आज ब्लग एटा आरम्भ करू ব্রেকফাস্ট কৰা নাই এতিয়ালৈকে বনাই আছো বলক তেতিয়া হলে আজিৰ ভিডিওটো আৰম্ভ কৰিছো আৰু আজি আপোনালোকৰ লগত মই এটা বস্তু শেয়ার কৰিবলৈ আছে দেখাম বাৰু এতিয়া বলক তেতিয়া হলে মই আজি আপোনালোকক যিটো বস্তু দেখাম বুলি কৈছো সেই বস্তুটো হৈছে মই কেদিনমানৰ পৰা ব্যৱহাৰ কৰি থকা এটা প্ৰডাক্ট অজিভাৰ আগতে আপোনালোকৰ লগত অজিভাৰ দুটামান বস্তু মই শেয়ার কৰিছো যিকিটা মই ব্যৱহাৰ কৰি পেলাই ভাল পাইছো সেহে আপোনালোকৰ লগত আজি এই বস্তুটো শেয়ার কৰিম এটো হৈছে অজিভাৰ सुपरफूड ग्रीन एंड हार्ब्स यूटा न्यूट्रिशन ब्रेंड है मेनलि आपे जाने अजीभा न्यूट्रिशन ब्रेंड है और सार्टिफाइड कम्पनी है अजीभा और इस्तुबूर नेचुरल है प्योर है रॉ है और कि है यार आयुर्वेदा बेस्ड है निश्चिंत हो पे खा पे क्या मानने केमिकल जतियों बस्तु एक ना प्योर आयुर्वेदा बेस्ड एट प्रडक्ट है और इार ये बस्तु तो किहर कारण भल आपको मैं कम बार अजीभार यू जी ग्रीन एंड हार्ब्स ये बस्तु तो अपना देखाई मेनलि डिटक्सिफाइंग ड्रिंक है जी गुड़ी गुड़क थके जी मानने पानी मिला पे खा लगे और यू आम डिटक्सिफाइंग ड्रिंक मानने कि आपे जाने आम देहत जब औषधि थके डिटक्स कर सहयोग आम दिन तो कि क्या कभी बस्तु खाँ जांक फूड खाँ विभिन्न धरण बस्तु खाँ जीवर कारण आम गेस है पेटर भर जी टी समस्या है नए मुखत पिम्पल्स ऊल्ए एने समस्या आतरकने ये डिटक्सिफाइंग ड्रिंकटे बहुत कम कर जीटे मानने आम देहत थका जब औषधि सभी आतर कर दिए অজিভাৰ মানে মেইন কথাটো যেটো হৈছে যে কি যেতিয়া আমাৰ ভিতৰখন মানে ক্লিন হৈ থাকে তেতিয়াহে ভিতৰখন যেতিয়া ক্লিন হৈ থাকে তেতিয়াহে আমাৰ বাহিৰত হে গ্লোটো আহে বাহিৰখন তেতিয়াহে বিউটিফুল হয় আৰু হেলদি এটা স্কিন দেখা এটা পোৱা যায় মানে হেটো আৰু কেনেকে ব্যৱহাৰ কৰিব লাগে আপোনালোকক দেখাম বাৰু আৰু লগতে এই বস্তুটো ৰাতিপুৱা খালি পেটত খাব লাগে जीतु डिटक्सिफाइंग ड्रिंक है गति के रात खाली पेट खाले खूब बेसि भल है तथा जद खाली पेट खाने बेहद पाए ते दिन जिको समय आपे यू खा पे विशेषक ब्रेकफास्ट कर आगत आपे ट्राई पे यू ना खाली पेट खाए तो खूब भल है मैं पिछले इतना चाह खाल मैं ब्रेकफास्ट कर आगते हे बस्तु तो खाम जीत मोर अक गेसर समस्या है मैं ब्रेकफास्ट कर आगते बस्तु इनग्रेडियंट्स दिये सौक इतना माल्टिविटामिन्स इपरी एनर्जी ब्लेंड हार्ट हेल्थर कारण खूब बेसि भल पामग्रेनेट आमला पाउडार पाइनएप्पल गुआभा ये तारपरा स्ट्रॉबेरी पाउडार ब्लूबेरी ग्रीन टी कैरट पाउडार रोज पेटल्स ये लेमन पाउडार आस ग्रीन मैंगो पाउडार आस टमाराइन पाउडार फेनेल सीड पाउडार ब्लैक सोल पिंक सोल जी आम ब्रेन हेल्थर कारण हार्ट हेल्थर कारण एनर्जी कारण खूब बेसि भल है यू एने पेकेजिंग थके पेकेटर भर खूब धुनिया के पेकिंग थके चामुच थके एने चामुचने दु चामुच पानी दी पे एक चामुच दु चामुच इतना जिमानखिनि माने ग्रीन और हार्ब्स आसे हेखिनि आमी डेली जिमान खाओ तात हिमानखिनि आमी नेपाओ इतना जिमानखिनि ए दु चामुचते पुआ जाए আপোনালোকে যদি এই অজিভাৰ যেটো সুপারফুড গ্রিন এন্ড হার্বস এই প্রোডাক্টটো কিনিব বিচাৰে এটা ডিটক্সিফাইং এটা ড্রিঙ্ক হয় আৰু এটো যদি আপোনালোকে কিনিব বিচাৰে তেন্তে লিংকখিনি মই ডেসক্রিপশন বক্সত দি থৈছো ইয়াৰ নিজা এটা এপ আছে আৰু তাৰ ওপৰি ফ্লিপকার্ট নাইকা Amazon ইয়াতো উপলব্ধ হয় সেইখিনি লিংকখিনি দিয়া আছে যদি হে কিনিব বিচাৰে তেন্তে এবাৰ চেক কৰি চাব বলক তেতিয়া হলে
বাকিখিনি কাম মই পটাপট কৰি লওঁ, কাৰণ স্কুললৈও পঠিয়াব লাগিব, সেইখিনি কাম আছে। তাৰপিছত লগ পাই আছো, চাই থাকক। এইফালে আমাৰ ৰণ, এইটো আজি স্কুল নাই ন ৰণ? নাই, এদিন এৰি এদিন দেউতা স্কুললৈ গ'ল। ৰণ আৰু জিলমিল ঘৰত, জিলমিল উঠিলে নাই? উঠিলে নাই। তাই উঠোতে উঠোতে সদায় আজিকালি 9:30 বাজেই আৰু মানে। তাৰপৰা আইতামাই কি কৈছে? আইতামা আছে, আইতামাক দেখাম বাৰু ন। তাৰপৰা চাই থাকক, খোৱা বোৱাবোৰ কৰি লওঁ, বাকী কাম কাজখিনিৰ পৰা আজৰি হৈ লওঁ, তাৰপৰা লগ পাই আছোঁ। এই দুপৰীয়া চাহ খাবলৈ লৈছোঁ এতিয়া, এফালে মানে ভাতটোতো লাগি আছোঁ, স্কুলৰ পৰা পাবহি অলপ পিছত। এয়া মা, আজি হৈছে 2 নম্বৰ দিন ন, আৰু মায়ে অকণমান আগতকৈ ভাল পাইছে, কৈ দিয়া অকণমান ভাল পাইছে। অলপমান ভাল পাইছোঁ মই আগতকৈ, খালি অকণমান সমস্যা এটা আছে, কিছু সমস্যাৰ মানে সমাধান হৈছে। ইটো সিটো ডাঙৰ বস্তুবোৰ দেখা পাইছোঁ, মানে সৰু বস্তুবোৰ লিখিবলৈ অলপমান অসুবিধা হৈ আছে। আৰু আখৰ চাখৰবোৰ খুব ধুনীয়াকৈ আজিকালি ধৰিব পাৰে, মানে আখৰ চাখৰকেইটাও প্ৰায় পঢ়িব পৰা হৈছোঁ। বহুতখিনি ভাল হৈছে, হেৰি কি বুলি কয়, মানে যিমান বেয়াকৈ দুখ পাইছিলে চকুকেইটাত, দুটাতে নহয় এটাত, যেনেকৈ দুখ পাইছিলে মানে বহুতখিনিয়ে মানে ভাল হ'ল, নহয়নে? গুৱাহাটীত মানে ডাক্তৰকেইজনে বহুতখিনিয়ে মানে হেৰি কৰিলে, আৰু সেইটো চাগে তেওঁলোকৰ প্ৰথম কেছ নেকি, তেনেকুৱা হেৰি প্ৰথম কেছ, ময়ে প্ৰথম, তেওঁলোকে মানে ৰেকৰ্ড হৈছে বুলি কৈছে আৰু। সেয়াই, যি কি নহওক, নিজৰ কামখিনি কৰি ল'ব পৰাকৈ হেৰি হৈ থাকিলে যথেষ্ট, সেয়াই আৰু। আৰু এতিয়া চাহ তাহ খাই লওঁ, তাৰপিছতে বনাম। আজি আছে লোকেল চিকেন, লোকেল চিকেন মানে কালিয়ে আছিলে, আমাৰ ঘৰৰে কুকুৰা কালিয়ে মৰা হ'ল, তাৰপৰা কালি এসাঁজ খোৱাও হ'ল মা আহিছে বুলি, আজি অকণমান আছে, সেইখিনি ভাবিছোঁ অলপ শুকানকৈ ভাজিম, এতিয়া ভাজিম আৰু। আৰু এনেই অকলে থাকিলে মাৰ বৰকৈ খোৱা নহয়, কাৰণ পাপাই মাংসটো নেখায়, মাছে খায়, সেইকাৰণে মানে অকলেনো এগৰাকী কাৰণে মানে কেনেকৈ বনাব বা, সেই তেনেকৈ এলাহতে থাকি যায় আৰু, জামেলা হয়, নিজে যেতিয়া বনাব নোৱাৰোঁ আৰু অসুবিধা হয় অলপমান, সেইটো কাৰণে সেই আহিলে আৰু খোৱা হয় তেনেকৈ, আৰু বেছিকৈ খাবও নাই আজিকালি, বয়স হ'লে মানুহে মানে ভাল পোৱা বস্তুবোৰো হেৰি হৈ যায়তো অলপ।
এফালে গধূলি সময় হৈ গ'ল আৰু বস্তু এটা দেখাই আপোনালোকক। এয়া চাওক বুদ্ধ মূৰ্তি। এইখিনিতে মই আগতে অকণমানি অকণমানি চাৰিটা থৈছিলোঁ, সেইকেইটা দেখুৱাইছিলোঁ, মিছ' হল ভিডিঅ'টো দেখাইছিলোঁ। সেইকেইটা মই ৰিটাৰ্ণ কৰি দিলোঁ। একচুৱেলি অকণমান এটা অকণমান ছাইডৰ ফালে অকণমান মানে ফটা নিচিনা আহিলে, সেইকাৰণে সেইকেইটা ৰিটাৰ্ণ কৰি দিলোঁ। আৰু তাৰপৰা এইটো আনিলোঁ। এইটো খালি মই মিছ'ৰ পৰা অনা নাই, ফ্লিপকাৰ্টৰ পৰা আনিছোঁ। এইটো অকণমান ডাঙৰ আৰু ডাঙৰ ধৰণৰ অকণমান আনিবলৈ মন গ'ল বোলো। টেবুলখনত ডাঙৰকৈ থ'লে দেখিবলৈও ভাল লাগিব, সেইকাৰণে এটাকে আনিলোঁ। দেখুৱাইছোঁ বাৰু বেক কেমেৰাৰে কেনেকুৱা লাগিছে জনাব। আৰু এনেকুৱা কৰ্ণাৰ এটা এনেই কিবা এটা ভাল লাগে গধূলি সময়ত। চচমা তচমা পিন্ধি কি কৰিছা জিলমিল? হয়নি? এইটো দাদাৰ চচমা ন? অ জিলে কি খেলিছা কৈ দিয়া তোমালোকক। হয়নি? তিনিটা থোপ পাতি বহি আছে তাৰপৰা আমাৰ দেৱালী লাগিলে এয়া দেখিছে লাইট চাইট লগাই আজৰি। কালিয়ে লগালো, মায়ে কৈছে তেতিয়াহ'লে দেৱালী লাগিলে নহ'ব। কিবা এটা ভাল লাগে এনেকুৱা সময়ত যে অলপ অলপ ঠাণ্ডা হয়, লাইট চাইট লগালে মানে কিবা এটা মনটো ভাল লাগে। আগতে যে সৰুতে কিমান ভাল লাগিছিলে এইবোৰ কৰি পেলাই। কিতাপ কিনিলোঁ, এইখন বকুল ফুলৰ দৰে মৃণাল কলিতাৰ। পঢ়ি পেলাই বিৰাট ইণ্টাৰেষ্টিং লাগিছে, ভাল লাগিছে পঢ়ি। বহুত দিন হ'ল কিতাপ চিতাপ কিনা হোৱা নাছিলে, আৰু গ্ৰন্থমেলালৈ গ'লে বা তেনেকুৱা কিবালৈ গ'লেহে কিতাপ কিনা হয়। তাৰপৰা ওচৰে পাঁজৰে তেনেকৈ হোৱাও নাই আৰু যোৱাও হোৱা নাই, সেইটো কাৰণে মনো গৈ আছিলে। লাষ্টত উপায় নাপাই মই ফ্লিপকাৰ্টতে অৰ্ডাৰ কৰিলোঁ এই কিতাপখন। আৰু শুনি আছিলোঁ বহুতে ফেচবুকত এনেকৈ বকুল ফুলৰ দৰে কিতাপখন পঢ়ি পেলাই ভাল পোৱা বুলি, তো সেইকাৰণে এইখনকে অৰ্ডাৰ কৰি আনিলোঁ। পঢ়ি পেলাই ভাল লাগিছে, যদিহে কিতাপ পঢ়ি পেলাই ভাল পায়, পঢ়িবলৈ যদি মন গৈছে পঢ়ি পেলাই চাব পাৰে। এখন বকুল ফুলৰ দৰে মৃণাল কলিতাৰ। আৰু আমাৰ এইকেইটা পূৰা উৎপাত কৰি আছে আইতাকৰ লগত, তাৰপৰা তেওঁ অকণমান আৰাম কৰিছে, স্কুলৰ পৰা অহাও লেট হ'ল আজি, সেইকাৰণে অকণমান ভাগৰো লাগিলে। সেয়াই, তাৰপৰা মই কিতাপখন পঢ়োঁ আৰু গধূলি সময়কণ এনজয় কৰোঁ। আজি ব্লগটো সিমানতে শেষ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে পুনৰ লগ পাম এটা নতুন ভিডিঅ'ৰ সৈতে। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বাই বাই।